Boror, Ebu Nazganor Potistruti, Etat Wasan. Promot Boray, Duhazar Bisson, Nirbason of Dia Poriborton or Potistruti Buretia, Korobat Herait of Hizukmote, Nirbasoni Potistruti Poriborte, BTR of Mal, Obat Commissioner. Solil Vibhage, Vibhage Durniti Onio. Ebu Kotaitia, BTR or Horbotre Solices Horsa. Zak Cloetia, Kud Mukomontri, Himonta Biso Hormayo. বেয়া পাবলে আৰম্ভ কৰিছে প্ৰমোদ বৰুৱা যাৰ বাবে 2025ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই প্ৰমোদ বৰুৱাৰ ইউপিপিএলৰ সৈতে মিত্ৰতা নকৰিবলৈ সিদ্ধান্ত লৈছে ইয়াৰ মাজতে নিউজ 18ৰ সৰজমিন তদন্তত পোহৰলৈ আহিছে মুখত এটা পেটত এটা কোৱা প্ৰমোদ বৰুৱাৰ আন এক কথা ইয়া হল অনাবৰক অবজ্ঞা বৰুৱা ৰাইজক ভূমিৰ অধিকাৰ দি অনাবৰক ভূমিৰ অধিকাৰৰ পৰা বঞ্চিত কৰিছে প্ৰমোদ বৰুৱা প্রমোদ বৰুৱা সারে ইলেকশনৰ সময় কুছিল সকলৰ সমান অধিকাৰ কিন্তু সমান অধিকাৰ কো তেওঁলোকৰ মাটি বিলাক আপোনাৰ তোজি মাটি মিয়াদি হৈ আছে আমাৰ এক টুকুৰা মাটি আমাৰ বিলাক নহয় অনাবৰ খিলঞ্জিয়া মানুহ বৰু ভূমি দিয়া হোৱা নাই ভূমি ৰহি যাৰ বাবে এটা খুবঠ অনাবৰ আমি খাজনা দিছিলো এই 24ৰ পৰা খাজনা লোৱা নাই তোজি মাটি আমাৰ তো আৰু বেলেগ মাটি নাই ঘৰৰ বস্তিৰ মাটিখিনি আছে এক ডেৰ বিঘা হেটৰ খাজনা লোৱা নাই আৰু টাইবেল মানৰ হয় আমাৰ জেনারেল বিলাকৰ নহয় প্ৰমোদ বৰুৱে 2020ৰ বিটিআৰ নিৰ্বাচনত দিয়া প্ৰতিশ্ৰুতিক এতিয়া পোৱাৰাই দিছে অবৰু খিলঞ্জিয়া ৰাইজে প্ৰমোদ বৰুৱা চৰকাৰখনে আমাক ভূমিৰ সমস্যা হে সমস্যাক লৈ ফেলে প্ৰতিশ্ৰুতি দি তেখেতসকলে চৰকাৰৰ গাড়ী দখল কৰিছিল এই পাঁচটা বছৰে কোনো অজনজাতিৰ ভূমিৰ সমস্যা তেখেতসকলে সমাধান কৰিবলৈ সক্ষম নহল বড় ভূমিত প্রজন্মৰ পিছত প্রজন্ম ধৰি বহবা কৰিলো দিয়া হোৱা নাই অনাবৰক ভূমিৰ অধিকাৰ ডিম বুলি প্ৰতিশ্ৰুতি দিও নিদিয়ে প্ৰমোদ বৰুৱে অনাবৰক ভূমিৰ অধিকাৰ যাক লৈ এতিয়া হৰপ অনাবৰক পৰিৱৰ্তন দৰকাৰ আমি খিলঞ্জিয়া মানুহ বুলি আমি যেটো চিঞৰি দম্ভালি মাৰি থাকো যেটো আমাৰ সমস্যা সেই সমস্যাটো আজিলৈকে আমাৰ সমাধান হোৱা নাই আজি নিজৰ দেউতাৰ মাটিখিনি নিজৰ পুতেকৰ নামত নামজাৰি কৰিব পৰা নাই ইয়াৰ দৰে লজ্জাজনক যিখন চৰকাৰে কাম কৰি আছে তেখেতসকলক আমি ধিক্কাৰ জনাইছো প্ৰতিশ্ৰুতি দি প্ৰতিশ্ৰুতি নৰখা প্ৰমোদ বৰুৱাৰ বিৰুদ্ধে দিয়া অনাবৰ ৰাইজৰ হুংকাৰ মাটি নিদিয়াৰ ফল পাব 2025ৰ নিৰ্বাচন আমাৰ মাটিৰ যদি সমস্যা সমাধান নকৰে তেতিয়াহ'লে তেখেতসকলে দেখিবলৈ পাব অনাগত যিটো আগন্তুক নিৰ্বাচন সেই নিৰ্বাচনত তেখেতসকলে তাৰ প্ৰতিফলন দেখাব এই জটিল বিষয়টোক লৈ আনকি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও এতিয়া ক্ষুণ্ণ বুলি জানিব পৰা গৈছে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ পৰিৱৰ্তন দৰকাৰ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ